হয় ভাল লাগিছে, মানে এইখন গাঁও আৰু আমজলি কলনি যোৱা নিৰ্বাচনত তেওঁলোকে ইউ পি পি এল দলক সমৰ্থন কৰিছিলে, মানে সকলোৱে বিচাৰিছিল তেওঁলোকে এটা পৰিৱৰ্তন আহিব আৰু সেই তেওঁলোকেই কোৱা মতে তেওঁলোকে এটা পৰিৱৰ্তনৰ আশা কৰি ইউ পি পি এল দলত যোগদান কৰিছিলে আৰু তেওঁলোকক ভোট দিছিলে। কিন্তু এই দুটা বছৰত তেওঁলোকে দেখা পালে যে যি পৰিৱৰ্তনৰ কথা তেওঁলোকে কথা কৈ আছিল সেই পৰিৱৰ্তনৰ কোনো এটা পৰিৱৰ্তন যে হ'ব সেইটো একো দেখা নাপালে তেওঁলোকে, আৰু তেওঁলোকৰ ওপৰত তেওঁলোকৰ ভৰসা নাইকিয়া হৈছে আৰু সেইকাৰণে তেওঁলোকে আমাৰ দলৰ কিছুমান সদস্যৰ যোগেদি জনাইছে যে আমি ইয়াত আহিব লাগে, কথা পাতিব লাগে, মিটিং কৰিব লাগে, তেওঁলোকে আমাৰ বি পি এফ দলত আকৌ যোগদান কৰিব। তো আজি এই ভেৰগাঁৱত কিছুমান ব্যক্তি ইতিমধ্যে গাঁৱৰ সভাপতিকে আৰম্ভ কৰি প্ৰায় সাতজন নে কিমান তেওঁলোকে আমাৰ দলত যোগদান কৰিলে আৰু যোগদান কৰিব। গতিকে সেইটো আমাৰ কাৰণে ভাল কথা যে তেওঁলোকেই কৈছে হাগ্ৰামা মহিলাৰ নেতৃত্বই ভাল আছিল, হাগ্ৰামা মহিলাৰে আকৌবাৰ বি টি চি চিফ হ'ব লাগে, এই কথাটো তেওঁলোকে উল্লেখ কৰিছে। আমিও ভাল পাইছোঁ, আমিও কৈছোঁ তেওঁলোকক আপোনালোকে আহক, একেলগে আমি বি টি চি উন্নয়নৰ কাৰণে আমি কাম কৰিম। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মৰ লোক আছে, একেলগে মিলি আমি বি টি চি আগুৱাই লৈ যাব লাগিব, শান্তি সম্প্ৰীতি প্ৰতিষ্ঠা কৰিব লাগিব, সেই কথাবিলাক আমি কৈছোঁ আৰু তেওঁলোকে সম্পূৰ্ণ সমৰ্থন আমাক জনাইছে আৰু আমাৰ দলৰ স্থিতি আৰু বেছি ভাল হ'ব। অহাবাৰ আমি নিশ্চয়কৈ ভৈৰৱকুণ্ড সমষ্টি আমি উদ্ধাৰ কৰিবৰ কাৰণে আমি সক্ষম হ'ম, কাৰণ গোটেই ৰাইজ এতিয়া ৰিয়েলাইজ কৰিছে তেওঁলোকে যে ভুল কৰিছিল, তেওঁলোকে নিজেই স্বীকাৰ কৰিছে আমি পৰিৱৰ্তন, তেওঁলোকে ইমান কথা কৈছিল, পৰিৱৰ্তনৰ শ্লোগান দিছিল, সেই পৰিৱৰ্তন আমি একো দেখা নাপালোঁ আৰু ভৱিষ্যতে নহ'ব, তেওঁলোকৰ নেতৃত্বক আমি গম পালোঁ, চিনি পালোঁ, গতিকে তেওঁলোকে একো পৰিৱৰ্তন আনিব নোৱাৰে, তেওঁলোকৰ ওপৰত তেওঁলোকে আস্থা আৰু বিশ্বাসটো ইতিমধ্যে নাইকিয়া হৈছে আৰু সেইকাৰণে তেওঁলোকে বি পি এফৰ নেতৃত্বকে আকৌ বিচাৰিছে, গতিকে এইটো আমাৰ কাৰণে খুব ভাল কথা। ছাৰ বহুত ভাল লাগিল আজি আমাৰ ভেৰগাঁও এই বড়ো সমাজ আৰু অন্যান্য জাতি জনগোষ্ঠী আজি আমাৰ বি পি এফ দলত আনুষ্ঠানিকভাৱে যোগদান কৰিছে। তো আমি ব্লক হিচাপে তেখেতসকলক আমি ৱেলকাম দিছোঁ আৰু সম্বৰ্ধনা দিছোঁ। আৰু বৰ্তমানৰ যি পৰিৱৰ্তনৰ চৰকাৰ যিটো শ্লোগান দিছিল বহুতখিনি পৰিৱৰ্তন আনিম বুলি প্ৰমোদ বড়ো নেতৃত্বাধীন, আজি প্ৰেক্টিকেল তেখেতসকলে ফেইলাৰ হোৱাটো তেখেতসকলে স্বীকাৰ কৰিছে আৰু তেখেতসকলৰ ওপৰত সন্তুষ্ট নাই আৰু ভৱিষ্যত তেখেতসকলৰ লগত থাকিলে এই অঞ্চলৰ কোনো উন্নতি নহ'ব, পৰিৱৰ্তনো নহ'ব, এইটো অনুভৱ কৰি আজি তেখেতসকলে আমাৰ বি পি এফ দলক সমৰ্থন জনাই আজি আনুষ্ঠানিকভাৱে আমাৰ দলত যোগদান কৰিছে।